নমস্কাৰ বন্ধুসকল, আপোনালোক মোৰ ইউটিউব চেনেল লেট মি লাৰ্ণ লৈ স্বাগতম জনাইছোঁ। আপোনালোকে থুমনেইলটো দেখিয়ে গম পাইছে যে ইয়াত চাকৰি ওলাইছে, অসমৰ হস্পিটেলত চাকৰি ওলাইছে। আচলতে এইচ এছ এল চি পাছ হ'লে আপোনালোকে এইটো এপ্লাই কৰিব পাৰিব, পষ্টো ভালেকেইটা আছে। তো আহক আমি গোটেইখিনি ডিটেইলছ ভালকৈ আলোচনা কৰি লওঁ। তো ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াতে আপোনালোকে চাব পাৰে গভৰ্ণমেণ্ট অফ আছাম অফিচ অফ দ্য প্ৰিন্সিপাল কুম চিফ ছুপাৰিণ্টেণ্ট লখিমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেল নৰ্থ লখিমপুৰৰ পৰা আহিছে। আপোনাৰ ষ্টাৰ্টিং হৈছে আপোনাৰ 12 মে আৰু আপোনাৰ 27 তাৰিখলৈ, মে 27 তাৰিখলৈ এপ্লাই কৰিব পাৰিব। ইয়াত আপোনাৰ পষ্টকেইটা ডিটেইলছ দিয়া আছে, এটা একাউণ্টেণ্ট, আপোনাৰ বিকম লাগিব, 1 ইয়াৰ ডিপ্ল'মা চাৰ্টিফিকেট, পষ্ট দুটা আছে, একাউণ্ট এছিষ্টেণ্ট আছে, ডিগ্ৰী লাগিব ইয়াতো 4টা পষ্ট, কেচিয়াৰ আছে, আপোনাৰ বিকম লাগিব আৰু 1 ইয়াৰ চাৰ্টিফিকেট লাগিব। এটা পষ্ট আছে লোৱাৰ ডিভিজন এছিষ্টেণ্ট আছে আপোনাৰ 15টা পষ্ট, ইয়াত ভালেকেইটা আছে। ষ্টেনোগ্ৰাফাৰ আছে আপোনাৰ ডিগ্ৰী, লগতে 1 বছৰ আই টি আই চাৰ্টিফিকেট লাগিব, ইয়াতো পষ্ট দুটা আছে। আপোনাৰ এইটো ড্ৰাইভাৰটোত আপোনাৰ এইচ এছ এল চি অৰ্থাৎ মেট্ৰিক লাগিব আৰু আপোনাৰ মিডিয়াম মডৰ ভাইকেল লাইচেঞ্চ লাগিব, ইয়াত পষ্ট 3টা আছে। আপোনাৰ ষ্ট'ৰ কিপাৰ আছে, ইয়াত ডিগ্ৰী লাগিব, ইয়াতো পষ্ট ভালেকেইটা আপোনাৰ 21টা আছে। ৰেকৰ্ড কিপাৰ কুম ক্লাৰ্ক কম্পিউটাৰ অপাৰেটৰ আছে, এইটোতো ডিগ্ৰী লাগিব। ৰেকৰ্ড ক্লাৰ্ক আছে, এইটোত ডিগ্ৰী লাগিব, আপোনাৰ 7টা পষ্ট আছে। ষ্টেটিচিয়ান, এইটোতো আপোনাৰ ডি কেণ্ডিডেট মাষ্ট বি এম এছ চি লাগিব, ইয়াত ইয়াত পষ্ট এটা আছে আপোনাৰ, এটা আছে কোডিং ক্লাৰ্ক, এইটোতো ডিগ্ৰী লাগিব। লাইব্ৰেৰী এছিষ্টেণ্ট, এইটোতো আপোনাৰ ডিগ্ৰী লাগিব, ইয়াত 4টা পষ্ট। কম্পিউটাৰ অপাৰেটৰ, ৰিচেপশ্যনিষ্ট কুম ক্লাৰ্ক, লাইব্ৰেৰিয়ান, ডেপুটি লাইব্ৰেৰিয়ান, ছ'চিয়েল ৱৰ্কাৰ, এইখিনি গোটেইখিনিতে আপোনাৰ ডিগ্ৰীটো লাগিব। অকল এইটো ড্ৰাইভাৰ পষ্টটোত আপোনাৰ মেট্ৰিক পাছ উলিয়াল, কিন্তু ইয়াত মিডিয়াম মটৰ ভাইকেলটোৰ লাইচেঞ্চটো লাগিব। পিনে আপোনাৰ আছে মেডিকেল ৰেকৰ্ড অফিচাৰ, ইয়াত ডিগ্ৰী, ডকুমেণ্ট লিষ্ট, এইটো ইয়াত আপোনাৰ ডিগ্ৰী লাগিব। ষ্ট'ৰ কিপাৰ কুম ৰেকৰ্ড ক্লাৰ্ক, এইটোতো ডিগ্ৰী লাগিব। গতিকে দেখিছে এইখিনি ডিগ্ৰী কম্পালচৰি আছে অকল ড্ৰাইভাৰটো বাদ দি। তো পষ্ট ভালেকেইটা আছে আপোনাৰ, টোটেল 79টা পষ্ট আছে। আৰু আপোনাৰ 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব, তাতকৈ তলত বা তাতকৈ ওপৰত হ'লে নহ'ব। আপোনালোকে এইটো অনলাইন dme.assam.gov.in গৈ কিনে এপ্লাই কৰিব পাৰিব। আৰু আপোনাৰ ইয়াত কি কি লাগে গোটেইখিনি দিয়া আছে, 2 কপি পাছপৰ্ট চাইজ ফটো লাগিব, এডমিট লাগিব, মেট্ৰিকৰ অল মাৰ্কশ্বিটখিনি গোটেই লাগিব, কাষ্ট চাৰ্টিফিকেট লাগিব, আপোনাৰ যদি ডিচেবিলিটি আছে সেইটো চাৰ্টিফিকেট লাগিব, পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট লাগিব, এমপ্লয়মেণ্ট এক্সেছ ৰেচন কাৰ্ড আৰু ইকনমিক উইক কাৰ্ড ছেকশ্যন এইটো লাগিব। আৰু আপোনালোকে এইটোত গৈ কিনে এপ্লাই কৰিব, গোটেইখিনি ইয়াত দিয়াই আছে ভালকৈ। মই আপোনালোকক ডিছক্ৰিপশ্যন বক্সত এইটো এডভাৰটাইজখন দি দিম, আপোনালোকে তাৰপৰা ডাউনলোড কৰি ল'ব। তো এইখিনি আছিল ভিডিঅ'টো, যদি ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰিব, সকলোৱে যাতে গম পায় আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।